ক্রমাৎ ভয়াবহ রূপ ধারণ করেছে এই মারাত্মক কোভিড 19 আর দেখিলে পাওয়া গেছে রাজ্যত 157 জনলৈ বৃদ্ধি পাইছে করোনা আক্রান্ত লোকৰ সংখ্যা আৰু এইবাৰ বৰাক উপত্যকাত দেখিবলৈ পোৱা গৈছে সংহাৰী ৰূপ ধাৰণ কৰিছে সমান্তৰালভাৱে এবাৰ দুমখীয়া শিশু এটিৰ দেহতো কৰোনাৰ পজিটিভ পোৱা গৈছে আমি জনা আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ যে কোভিড পজিটিভ চিনাক্ত হোৱাৰ পিছতে মঙ্গলবাৰৰ দিনটো একে কোবে 42 গৰাকীকৈ কৰোনা ৰোগী ধৰা পৰিছে আৰু দুমখীয়া শিশুৰ সৈতে পিতৃৰ শৰীৰত ধৰা পৰিছে এই মাৰাত্মক কৰোনা ভাইৰাছৰ পজিটিভ Mumbai Gorki Jubati, Toybun Nessa Kote, Viva Pakot, Abatoka Hojajilar, Soifutin, Deobare, Devostanot, Upostit Hosilar, Home Quarantine at a Sailor, Basaria Hadompoti Halar Hote Talukor, Domokia Hikutir, Horu Hosat, Lelauti, Porika, Kora Hosilki to Deobare, Domokia Hikum, Mohammed Sartajor, Logote, Soifutinor, Dehot. Positive Hong Kraman Horapore, Arujodio, Potni, Toybunor, negative Ahea, Mongolpore, Dumokiaki Kuti Hoho, Tinioke, GMC, Chur, Covid Center, Leperan Kore, Jilla Prohone, or Mumbai, Jubati, Toybun, Protombar, Babesami, Soifuddin Hoho, Dumokia Hikutur Hote, Nis, Koroloi, Ohomodo, Hisil, Arutar Dumokia Hikuaru, Swami, Covid, Akrant of Hosaro, in the Hate, Hoja, Prohone, Soifuddin, Homostoporial to quarantine Kora, Locote, Telukor, Hong Sport Koloha, Lukokolo, Talika, Itimote, Jilla Prohone, Prostut Kurse. গাবড়া কইছে যে আমি কব নোৱাৰো তাৰ পিছত মই হৰু বাইটিক মানে হেলথ মিনিষ্টাৰ পৰা ডাইৰেক্ট ফোন আহিছে বিলা তাৰ পজিটিভ বুলাইছে এটা পজিটিভ বুলাওঁতে হি আমাক ফোন কৰিলে তেতিয়া আমি ঘৰলৈ আহিলোঁ আৰু পিছত যে তাৰ পিছত গাবড়া আহিছে আশা কৰ্মী বিলাক কৈছে হিহঁত কলে যে এনেকৈ এনেকৈ পজিটিভ আপোনালোকৰ এতিয়া চাওঁ এতিয়া মেডিকেল টিম আহিলে কব পাৰিম পজিটিভ কি তাৰ লগত তাৰ ৱাইফ আহিছে ৱাইফৰ হ'ব লাগিছিল সিহঁতৰ দুজন কেনেকৈ হ'ল আৰু সিহঁতৰ টোটেলি ছেপ্টেনিক আছে ছ'চিয়েল ডিষ্টেন্সিং বনাই আছে আমি ক'ৰ পৰা আহিছে মুম্বাইৰ পৰা আহিছে কিমান দিনৰ পৰা মুম্বাইত আছে 11 বছৰ হৈ গ'ল কি কৰে তাত আমাৰ বিজনেছ আছে কি বিজনেছ ইভেন্ট কোম্পানী আছে